Bentar, bentar, kar dengar. No, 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 no. Pada harami ho. 1, 2, 3, go. Namaskar, hundu kal. Mane ghote buhe buhe amuni lagi sir. Oh, bohut road disi. Sakson, har mahor hatu hai khol. Aru road dhamaka disi. Aru moya hilo. Oh, kaman amar mane barir fitor road thale sawa bare potha khon. আৰু এনেকৈ আমাৰ পুখুৰীটোৰ ওচৰত আহিলোঁ দেখিছে নাই পুখুৰীটো সৰু পুখুৰী মাছ ইমান দিয়া নাই অকণমান দিছে আমাৰ দেউতাই তো বেছিদিন হোৱা নাই দিয়া ভাবিলোঁ মানে অকণমান ইফালে তো আপোনালোকক আজি এটা ধুনীয়া কথা ক'ম বুলি ভাবিছোঁ ভিডিঅ'টোত আৰম্ভণিতে আমাৰ নৰ্থ ইষ্টখন বা অসমখন বনৌষধিৰে ভৰা বুলি কয় মানে বিদেশৰ মানুহবিলাক বোলে আহি আহি আমাৰ অসমৰ বহুত ঔষধ পাতিবিলাক ৰিচাৰ্চ কৰি লৈ যায় আৰু কিবাকিবি মেডিচিন বনায় তো সেয়ে মানে আপোনালোকক দুটামান জনাওঁ যেনেকৈ ধৰি লওক কিছুমানে কয় মেফাফু বা কোনোবা জাতি জনগোষ্ঠীসকলে কয় টাকুম ঠিক তেনেকৈ মানে ভেদাইলতা মানিমুনি নৰসিংহ মহানিম পাত এইবিলাক মানে বহুত ঔষধি গুণ নহয় জানো তো তাৰে মাজৰে মানে এটা ধুনীয়া ঔষধৰ গছ দেখুৱাব বিচাৰিছোঁ আপোনালোকক আৰু সেই ঔষধৰ গছটো প্ৰায় মানুহৰ মানে অসমৰ বাৰীত থাকেই মানে আমাৰ যিবিলাক ঘৰৰ বাৰী দেখিছে নহয় ধৰি লওক আমাৰ এই বাৰীখনে দেখিছে এনেকুৱা জেগাত প্ৰায় থাকে আৰু কিছুমানে নিচিনাৰ ফলত কাটি পেলায় মানে জংঘল চফা কৰোঁতে কাটি পেলায় তো সেয়ে মানে আপোনালোকক আজি এটা দেখুৱাম যাৰ নাম হৈছে নীলকণ্ঠ তিতা নীলকণ্ঠ লতাটো চিনি পাব আপোনালোকে এই নীলকণ্ঠ তিতাৰ কি গুণাগুণ আছে মই এইখিনি নক'লেও হয় নহয় জানো আপোনালোকে যদি নাজানে চাই ল'ব চাৰ্চ কৰি ল'ব বা বিভিন্ন বিশেষজ্ঞৰ কথাবিলাক চাই ল'ব বা তেনেকুৱা যদি কিতাপ চিতাপ আছে চাই ল'ব মই ইমানকৈ নাজানো কাৰণ মই কোনো চাইণ্টিষ্ট নহওঁ বা কোনো ডক্টৰ নহওঁ নহয় জানো কেৱল এটাই জানো এই পাত এই গছটোৱে বোলে ইয়াৰ যিটো ঔষধ সেয়া বোলে ডিঙি ভাল কৰে বোলে নীলকণ্ঠ কয় সেইকাৰণে নীলকণ্ঠ মানে মহাদেৱৰ এটা নাম নহয় জানো তো সেয়ে বাকী ইমান নাজানো তেনেকৈ বহুত ধৰণৰ গছ আছে ঔষধি গছ ইমানকৈ নাজানো ক'বলৈ তো যদি কেতিয়াবা জানো ভালকৈ দেখুৱাই দেখুৱাই ক'ম বাৰু আপোনালোকক তো সেই লতাডাল দেখুৱাওঁ মানে আপোনালোকে যদি চিনি নাপায় চাই লওক আপোনালোকৰ বাৰীত থাকিব পাৰে কেতিয়াবা জংঘল চফা কৰোঁতে কাটি নেপেলাব তো আমাৰ ঘৰত ঢেৰ আছে আমাৰ বাৰীত নাম্বাৰ ওৱানটো দেখুৱাইছোঁ এইখিলা পাতখিলা দেখিছে নহয় চাওক বঢ়িয়া কয় হয়নে বাৰু ঢেৰ আছে আমাৰ বাৰীত য'ত ত'ত আছে ইয়াত দেখিছে ইয়াত তাৰপিছত এনেকৈ যদি মই কেমেৰাটোৰ পৰা ইয়াৰ পৰা যদি এনেকৈ ঘূৰাই দেখুৱাওঁ আপোনালোকক ইয়াৰ গছত দেখিছে তো ইফালেও দেখিছে চাওক মাটিত ইয়াত আছে তো ইয়াত দেখিছে এই শুকাই গ'ল কেনেবাকৈ মৰিলে ইফালে গছডাল আগটো মৰি গ'ল তাৰপিছত এনেকৈ তলতো আছে এইবিলাক তো এনেকৈ ঢেৰ আছে য'ত ত'ত মানে এইবিলাক চাওক গোটেই গছবিলাকতে আছে চব তামোল সৰু সৰু তামোল গছ আছে তাতে আছে চাওক এইবিলাক দেখিছে নহয় পূৰা লতাই লতা হৈ গৈছে এইখিনি যদি চফা কৰি দিওঁ জংঘলখিনি সাপ চাউল ওলাব বুলি তো এই গছখিনি গোটেই শেষ হৈ যাব ধ্বংস হৈ যাব নীলকণ্ঠ আৰু তিতা গছডাল তো তাৰ কাৰণে চফা নকৰোঁ আৰু বহুতে আমাৰ ঘৰত আহিলে কয় আপোনালোকৰ বাৰীখিনি ইমান জংঘল হৈ আছে সাপ চাপ ওলাব পাৰে তাতে আকৌ পথাৰৰ ছাইডত সেইকাৰণে মানে কয় চফা কৰি দিব লাগে গোটেই ঢেকীয়া চিকিয়া কি কি আছে এইবিলাক আমি কওঁ চফা নকৰাৰ মেইন কাৰণটো হৈছে সেইটোৱে যে এই ঔষধি গছবিলাক সংৰক্ষণ কৰি থ'ব লাগে পাৰিলে অকল এয়াই নহয় বিভিন্ন জাতৰ থাকে নহয় জানো তো সেইকাৰণে কওঁ যে আমি সেইকাৰণে চফা নকৰোঁ বিভিন্ন ধৰণৰ ঔষধ গছ আছে লতাজাতীয় ঔষধ আছে সেইকাৰণে আমি চফা নকৰোঁ কি আপোনালোকক দেখুৱাই দিলোঁ যদি আপোনালোকৰ বাৰীত আছে কেতিয়াবা দেখা পায় আপুনি চিনি নাপায় তো মনত ৰাখিব ভিডিঅ'টোত মই দেখুওৱা পাতখিলা আকৌ এবাৰ দেখুৱাইছোঁ এয়া চাওক পাতখিলা কেনেকুৱা দেখে এনেকুৱা আৰু লতাডাল অলপমান বগা বগা টাইপৰ সেউজীয়া টাইপৰ ঠিক তেনেকুৱা ভালকৈ ডাঙৰ এডাল দেখুৱাইছোঁ আপোনালোকক এডাল ভালকৈ মন কৰকচোন তো সেইকাৰণে চফা কৰোঁতে অলপমান চাই চিতি চফা কৰিব আৰু সবচেয়ে ডাঙৰটো এই লৈছে আৰু মানুহটো হৈছে সবচেয়ে সৰু আৰু কিন্তু কঁঠালটো সবচেয়ে ডাঙৰ লৈছে আৰু বাকীকেইটা সৰু সৰু লৈ গৈছে গোটেইখিনিয়ে হাত বুলি একদম ডাঙৰ ডাঙৰ কঁঠাল লৈ লৈ গৈ আছে গোটেইফালে এটা ভাইটি লৈ আহিছে চাওকচোন বেচেৰা দাঙিব পৰা নাই দেখা নাই এবাৰ থ'বলগীয়া হৈছে মাজত আৰু ক'ত গৈ আছে ইমান দূৰত জানো য'ত নেকি আমাৰ
বার্থডে সেলিব্রেশন হয়েছিল নহয় রাতে 12টা বাজাত সেই জায়গা কথা খাব জানো এক দুই তিনি রুকো যারা 330 বে ইয়ার ক্যা কাক বলা তুমি 330 বে ইয়ার আরে কেনা কে চাইতে হো এক দুই তিনি তো আজি আমি আহারৰ হাত বুলি মানে এনেকৈ কেঁচা কথা লগাই খাই আছোঁ আৰু বোকা নাই যিহেতু তাকে মানে খাবলৈ ষ্টাৰ্ট কৰিছোঁ আৰু এতিয়া আৰু একদম মানে কঁঠাল খাই পেটটো টান টান হৈ গ'ল এতিয়া গৈ আছোঁ আৰু আপোনালোকে আজিৰ যুগতো এনেকুৱা দলং দেখিছেনে বাৰু চাওকচোন আজিৰ যুগতো এই আধুনিক যুগত মানে বৰ্তমান ছ'চিয়েল মিডিয়াৰ যুগ তাৰ লগতে কি বুলি কয় ডিজিটেল ইণ্ডিয়াৰ যুগতো মানে চাওক এই দলংখন একচুৱেলি আগতে আছিলে দলংটো হয় তাৰপিছত মানে পানীটো ডাঙৰ হৈ দলংখন মানে উটুৱাই লৈ গ'ল তাৰপিছত এই অৱস্থা হৈ থাকিলে দেখিছে নহয় মানে আমাক চকু মিল নাচায় নাচায় কমচে কম এইটো ইয়াৰ কালভাৰ এটা লাগে ৰাস্তাও ইমান বেয়া জংঘল খিনি হালি গৈ আছে মানে সিফালে বেকা বেকা হৈ আছে মানে ইমান নিকে পানী হৈছিলে স্কুটিখন বহুত টাইম হ'ল ৰ'দত থাকি আৰু ইয়াত বোলে কোনে বোলে হাত থ'ব পাৰে চেলেঞ্জ বোলে এক দুই তিনি বহুত মাছত দিছে বহুত মাছত দিছে সি পাছত দিছে সিয়ে আগত উঠালে সিচা সিচা কি হাৰিলে লাগি থাক তাতে ৰ'দত আৰু এনেকুৱা ভৰ গৰমত কঁঠাল খাই ৰ'দত ঘূৰি ফুৰি আছোঁ আমি এইফালে চৰাই চৰাই নিচিনাকৈ উৰিব মন গৈছে বোলে ৰাতিলক শিৱনো ক'ব মন গৈছে মানে তাক দুটাৰ ভিতৰত কাৰ ডাঙৰ ক্লাছটো গৈছোঁ মই আমাৰ আতুল ভাইটিয়ে পুৰা বেক ড্ৰাইভ দিব বোলে অ' ওৱান টু থ্ৰী গো কে বুলি ভাবতা হে কে বুলি ভাবতা হে বহুত দিনৰ মূৰত পুখুৰীত নামি পাইছোঁ দেই আজি ফাৰ্ষ্ট টাইম বহুত দিনৰ মূৰত মানে ফাৰ্ষ্ট টাইম সেইকাৰণে কৈছোঁ বহুত দিনৰ মূৰত ইমান কি এক্সপেৰিমেণ্ট কৰি চালোঁ সেইকাৰণে চাউণ্ডটো শুনিছে নহয় পূৰা পানী তলত ডুবাই নাজানো আৰু আজিৰ পৰা আপোনালোকে ভিডিঅ' পায় নে নাপায় কাৰণ এইটোৱে একমাত্ৰ আছিলে চেছ কৰি দিলোঁ ডুবাই দেখিছে নহয় মাতে নাহে মানে মোৰ অৰিজিনেল ভইচটোৱে নাহে ডাইভিং কৰিবলগীয়া হৈছে